মই চাচনি মোৰ মাজত আছে শান্তি সম্প্ৰীতিৰ এনাজৰীৰে বন্ধা এটি মানৱতাৰ গান। চিৰ সেউজীয়া প্ৰকৃতিৰ প্ৰাচুৰ্যৰে ভৰপূৰ মোৰ এই অৱয়ব। প্ৰাণৰূপ প্ৰাণৰ মোৰ চিৰ চেনেহী আইৰ বুকুত মোৰ চঞ্চলা যৌৱন। স্বপ্ন নীল অৱয়ৱৰ হৃদপিণ্ড স্বৰূপা গাঁও কৌৱা জয়া চাচনি। পূৰ্বৰ দিশত দিহিং নৈৰ পানীৰ কুলো কুলো শব্দাৱলীত সদা সজীৱতাই অনুৰণনৰ সুভাষিক বহাই গছপুৰীয়া সুদপুৰা আৰু তৰাণী পথাৰে। পশ্চিম দিশত চিৰ সেউজীয়া শস্য শ্যামলা সৌৱা গুমৰ বাম খাট পথাৰ একৰাতলি দীঘলী সাপমাৰি দিচাং মথাউনি আৰু দিহিং কিনাৰ। উত্তৰ দিশত নদীৰ নিৰ্জনতাত খাটুৱা আমগুৰি ডলামুৰি বালিপৰা গটং গৰুৱামাৰি টিংৰাই কৈৱৰ্ত। মৎস্যগৰ্ভা শিঙিবিল টকৌবিল উৰিয়ামগুৰি নাহৰণি আৰু বামুণী বিল। তাৰ কাষতে সৌৱা দাহাল কলাগৰা। দক্ষিণ দিশত আবেলিৰ সোণবৰণীয়া ৰঙেৰে উদ্ভাসিত হৈ আছে বৰবাম চৈবাম কলীয়া পানী, নাহৰণি নমাটি চকলীয়া পানীবুঢ়া আৰু নলাকান। উত্তৰ দিশতে আছে সকলো বিলৰ মধ্যমণি জৈৱ বৈচিত্ৰ্য সুভাষিত পৰ্যটনৰ কেন্দ্ৰবিন্দু অপৰূপা মৰখীয়া ৰামুথু মেৰবিল। প্ৰাতঃ ভ্ৰমণত অচিনাকি পক্ষীজাকে জাক পাতি পাতি নীলিম আকাশৰ মলয়া বতাহৰ সতে পাখি লগাই মৃদু সুবাসৰ গীত জুৰি জুৰি দূৰ দিগন্তত ৰং ছটিয়াই চন্দ্ৰাৱলীৰ স্নিগ্ধ জোনাক নিশাত ঝিলমিল পানীৰ সুবাসত টলুঙা নামত উঠি কোনোবা কবি ৰজান সুৰৰ প্ৰেমৰ কবিতা নিগৰে নিৰাধাৰে নিৰলসে।